ইফালে APWৰ মুৰব্বী অভিজিত শর্মাক লগে লগে উভতি ধৰিলে পৰেশ বৰুৱাই অভিজিত শর্মাক দালাল আখ্যা দি পৰেশ বৰুৱাই নিউজ 18ক কয় যে মুখ্যমন্ত্ৰীক উপদেশ দিয়াৰ যোগ্যতা নাই অভিজিত শর্মাৰ আজি যিখিনি মন্তব্য কৰিছে যিখিনি অভিযোগ আনিছে এই সন্দৰ্ভত আপোনাৰ প্ৰতিক্ৰিয়া কেনে প্ৰতিক্ৰিয়া প্ৰথমে এই বিষয়ৰ ওপৰত দিবলৈ মই এটা কথা ক'ব লাগে পাগলে নকয় কি বোলে ছাগলে নাখায় কি এই কথা এটা আছে নহয় একেই হৈছে আৰু ই কিমানৰ কিমান পানীৰ মাছ ই পাহৰি গৈছে আৰু যি ধৰণে কথাবিলাক কৈছে মুখ্যমন্ত্ৰীগৰাকীক উপদেশ দিছে খুবেই হাস্যকৰ তাৰ উপদেশ দিয়া বুদ্ধি জ্ঞান আছে নেকি আজি মুখ্যমন্ত্ৰীগৰাকী কি পৰ্যায়ৰ পৰা আহিছে এই কথাটো বুজি পাব লাগে কি পৰ্যায়ৰ পৰা আজি মুখ্যমন্ত্ৰী হৈছে অসমৰ কিমান বাগা বাগা অসমৰ ৰাজনীতিৰ নেতাক মানে বাইপাছ কৰি নিজৰ বুদ্ধিৰ বলত আহিবলৈ দিছে আৰু এজন দালালে যি নেকি আজি দালালৰ পৰা উন্নতি মানে কোনো উন্নতিয়ে হোৱা নাই সেই দালালকে হৈ আছে এই NRC দালাল সুপ্ৰিম কোৰ্ট দালাল হাইকোৰ্ট দালাল অৱস্থাতে আছে এই এজন দালালে যদি মুখ্যমন্ত্ৰীগৰাকীক যে উপদেশ দিব লগা হয় এইটো হাস্যকৰ নহয় কি হয় মই কৈছো এইটো পাগল হৈছে এই পাগল হৈছে সেইকাৰণে ছাগলীয়ে মানে নাখায় কি পাগলে নকয় কি এই ধৰণৰ কথাবিলাক বকি আছে আৰু বুজি পোৱা নাই আলফা অকল পৰেশ বৰুৱা নহয় আলফা ইন এ বডি এটা সংগঠন জাতীয় সংগঠন ইয়াৰ নিচিনা দালাল এটাই বক বকাই থাকিলেতো আলফা কেতিয়াও একো নহ'ব বৰঞ্চ আৰু আৰু দুগুণ শক্তিয়ে আগবাঢ়ি যাব আৰু ইয়াৰ কথা শুনিব নেকি কোনোবাই ইয়াৰ কোনো বেচ নাই ই এটা দালালৰ কথা কোনো নুশুনে নহয় ইমান এজন মানে মুখ্যমন্ত্ৰীৰ কথা শুনিব লাগে বোলে মুখ্যমন্ত্ৰীয়ে তাৰ দালালৰ কথা হ'ব লাগে শুনিব লাগে কিমান হাস্যকৰ কথা এই কথাটোৱে মই কৈ ৰাখিছো টিভিত ওলোৱাৰ চখ পৰেশ বৰুৱাৰ টিভিত মানে পৰেশ বৰুৱাৰ ভাষ্যবোৰ বেন কৰিব লাগে কিতাপ পত্ৰ বেন কৰিব লাগে আলফাৰ ওপৰত লিখা বাতৰি কাকতৰ প্ৰবন্ধ এইবিলাকো বেন কৰিব লাগে বুলি দাবী জনাইছে এইটো বেন কৰিব গোটেই আজিকালি এইটো মিষ্টাৰ মই নাম দিছো মিষ্টাৰ সুপ্ৰিম কোৰ্ট মিষ্টাৰ হাই কোৰ্ট মিষ্টাৰ হৰ্ষদ মেহতা ইয়াৰ কথাটো শুনি আছে সুপ্ৰিম কোৰ্টো শুনিছে হাইকোৰ্টো শুনি আছে আৰু বা ইয়াৰ কথা নুশুনি কেনেকে থাকিব নিশ্চয় কৰিব আই নিশ্চয় কেছ ফাইল কৰক তাৰপিছতে নিশ্চয় কৰিব হাইকোৰ্টো শুনিবৰ আগতে সুপ্ৰিম কোৰ্টো শুনিব ইটো আৰু মিষ্টাৰ সুপ্ৰিম কোৰ্টৰ কথা নুশুনে আৰু কোনে শুনিব ইয়াৰ কথাই শুনিব লাগিব এতিয়া হয়তো আৰু বা এইবিলাক আৰু এটা উদ্দেশ্য আছে আজি বহুত দিন দুবছৰ একো নাই আকৌ তাৰপিছতে আমাৰ খগেন শৰ্মা ডাঙৰীয়াটো কেতিয়াবা এই বা এই ইহলীলা সম্পন্ন কৰিলে এতিয়া কোনো ধৰণৰ পুৰা ৰোজগাৰ নাই কাৰণে শিয়ালৰ যিটো মাংস তাংস পোৱা নাই সেইকাৰণে মাংস বিচাৰি ফুৰিছে সেইকাৰণে চিঞৰ দি আছে টিভিত যিসমূহ আপুনি টক শ্ব'ত ভাগ লয় বা সাক্ষাৎকাৰ দিয়ে সেইসমূহো বেন কৰিবৰ কাৰণে দাবী জনাইছে মানে সি যদি কৰি তাৰ কথাতে যদি টিভি চলে তাৰ কথাতেই যদি মানে সাংবাদিক চলে তাৰ কথাতে যদি আইন চলে আমাক ক'বলগীয়া একো নাই সি কৰি দেখা সি কৰি দে একো নাই আৰু সি যদি এইবিলাক শুনোৱাব পাৰে মুখ্যমন্ত্ৰীক মুখ্যমন্ত্ৰীয়ে যদি এজন দালালৰ কথা বা যদি শুনে তেতিয়াহ'লে আমি আৰু সেই মুখ্যমন্ত্ৰী যদি মুখ্যমন্ত্ৰীজনক একেবাৰে ডাইনামিক মুখ্যমন্ত্ৰী বুলি কেতিয়াও নকওঁতো যদি দালালৰ কথা শুনে মুখ্যমন্ত্ৰীয়ে